নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা ঝাৰখণ্ডত লাইনচ্যুত হৈ দুৰ্ঘটনাত পতিত এখন যাত্ৰীবাহী ৰেল চক্ৰধৰপুৰৰ সমীপত দুৰ্ঘটনাত পতিত হাওৰা চিএছএমটি এক্সপ্ৰেছ পুৱতি নিশা প্ৰায় 3:45 সংঘটিত হয় এই দুৰ্ঘটনা লাইনচ্যুত হৈ ৰেল দুৰ্ঘটনাগ্ৰস্ত হোৱা দুজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 6গৰাকী যাত্ৰী ঘটনাস্থলীত ততাতৈয়াকৈ উদ্ধাৰকাৰী দল উপস্থিত হৈ আহত যাত্ৰীসকলক উদ্ধাৰ কৰি ভৰ্তি কৰাই হাস্পতালত হাওৰা চিএছএমটি এক্সপ্ৰেছ লাইনচ্যুত হোৱাৰ পিছতে ভাৰতীয় ৰেলৱে মুকলি কৰিছে হেল্পলাইন নম্বৰ দেশত ধাৰাবাহিক ৰেল দুৰ্ঘটনাক লৈ চিন্তিত তথা শংকিত হৈ পৰিছে ৰেল যাত্ৰীসকল সঘনাই দুৰ্ঘটনাত পতিত হৈছে উত্তৰ পূব সীমান্ত আৰু দক্ষিণ পূব মণ্ডলৰ ৰেল কেৰেলাৰ ৱায়নাড জিলাৰ মেপ্পাডিৰ সমীপৰ পাহাৰীয়া অঞ্চলত ব্যাপক ভূমিস্খলন মঙলবাৰে পুৱা সংঘটিত হোৱা ভূমিস্খলনত 7জন লোকে প্ৰাণ হেৰুওৱাৰ লগতে বহু লোক ভূমিস্খলনত আবদ্ধ হৈ পৰাৰ আশংকা ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ আৰম্ভ কৰে উদ্ধাৰ অভিযান নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সংঘটিত হয় এই ঘটনা লকআপৰ ভিতৰৰ পৰা আসামীৰ ফেচবুক লাইভ থানাৰ ভিতৰৰ পৰাই আসামীয়ে ফেচবুক লাইভ কৰাৰ পাছত আৰক্ষীৰ ফোপোলা স্বৰূপ ওলাই পৰিছে ৰঙিয়াত তুলসীবাৰী আৰক্ষী চকীৰ লকআপৰ ভিতৰৰ পৰা ফেচবুক লাইভ কৰিলে আসামীয়ে পত্নীয়ে কৰা অপৰাধৰ বাবে সঞ্জ্যোতি দাস নামৰ লোকজনক তুলসীবাৰী আৰক্ষী চকীৰ লকআপত ভৰাই থৈছিল আৰক্ষীয়ে তাৰ পাছত সঞ্জ্যোতি দাস নামৰ লোকজনে লকআপৰ ভিতৰৰ পৰাই কৰিলে ফেচবুক লাইভ ফেচবুক লাইভত লকআপৰ ভিতৰৰ পৰাই আৰক্ষীক ধিক্কাৰ দিলে সঞ্জ্যোতি দাসে তথ্য অনুসৰি মাহতলী গাঁৱত সীমা বিবাদক লৈ এখন কাজিয়াৰ সূত্ৰপাত হৈছিল লক্ষণীয়ভাৱে কাজিয়াৰ সময়ত সঞ্জ্যোতি দাস উপস্থিত নাছিল যদিও সন্ধিয়া সঞ্জ্যোতি দাসক আটক কৰি লকআপত সোমোৱাই থয় আৰু তাৰ পাছতে তুলসীবাৰী আৰক্ষীয়ে সিটোপক্ষৰ পৰা টকা লৈ বিনা দোষত সঞ্জ্যোতি দাসক লকআপত ভৰাই থৈ অভিযোগ আনি বিশদ বিৱৰণ ফেচবুক লাইভযোগে দাঙি ধৰে যুৱকজনে মুখ্যমন্ত্ৰীক তুলসীবাৰী আৰক্ষীক ব্যৱস্থা ল'বলৈ আহ্বান জনাই সঞ্জ্যোতি দাসে ইয়াকে লৈ হাহাকাৰ লাগিছে তুলসীবাৰী আৰক্ষীৰ চকীত কেনেকৈ লকআপৰ পৰা ফেচবুক লাইভ কৰিবলৈ পালে আসামীয়ে লগতে তুলসীবাৰী আৰক্ষীয়ে মাটিৰ সীমা বিবাদৰ নামত বৃহৎ পৰিমাণৰ ধন সংগ্ৰহ কৰাৰো অভিযোগ উত্থাপন হৈছে মহানগৰীৰ দীপৰ বিলৰ পাৰৰ সমীপৰ মিকিৰ পাৰত বন্যহস্তীৰ আক্ৰমণত প্ৰাণ গ'ল এজনৰ সোমবাৰে নিশা কমল কলিতা নামৰ লোকজন ঘৰলৈ আহি থকাৰ সময়তে বন্যহস্তীৰ আক্ৰমণত মৃত্যু হয় বন বিভাগ আৰু আজাৰা আৰক্ষী উপস্থিত হৈ কমল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰে গুৱাহাটীৰ শিলপুখুৰীত ডাম্পাৰ দুৰ্ঘটনাগ্ৰস্ত ইউ এন বি ৰোডত সোমবাৰে নিশা এখন ডাম্পাৰে খুন্দিয়ালে গছত অত্যধিক ইটা কঢ়িয়াই নিছিল ডাম্পাৰখনে দুৰ্ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলাল চালক কাছাৰৰ উদৰবন্দত আৰক্ষীৰ জালত পৰিল তিনিটা চোৰ জে চি গাৰ্লছ কলেজ ৰোডৰ সমীপৰ দুটাকৈ ঘৰত চুৰি কৰিবলৈ আহোঁতে আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে চোৰকেইটাক ধৃত চোৰকেইটা ছাদ্দাম হুছেইন লস্কৰ বাবু উদ্দিন লস্কৰ আৰু ৰাজদে এ পি এছ চিৰ এ ডি অ' নিযুক্তি কেলেংকাৰী সন্দৰ্ভত 2017 চনত ৰুজু কৰা গোচৰ সন্দৰ্ভত গুৱাহাটীৰ বিশেষ আদালতে দিয়া ৰায়ক লৈ সন্তোষ প্ৰকাশ অংকুমিতা গগৈ 2016 চনত অংকুমিতা গগৈয়ে এ পি এছ চি নিযুক্তি কেলেংকাৰীৰ বিৰুদ্ধে প্ৰথমে গোচৰ তৰি ৰাকেশ পাল বাহিনীৰ মুখা খুলিছে সাধাৰণ জনতাৰ ওপৰত আন এক মাধমাৰ 1 আগষ্টৰ পৰা চৰকাৰী চিকিৎসা মহাবিদ্যালয়ত বৃদ্ধি পাব চিকিৎসা সেৱাৰ মাচুল 20% বৃদ্ধি পাব প্ৰতিটো ৰোগ আৰু পৰীক্ষাৰ মাচুল ব্যক্তিগত চিকিৎসালয়ত আয়ুষ্মান কাৰ্ডৰ সুবিধা প্ৰত্যাহাৰ কৰাৰ পিছত চৰকাৰী চিকিৎসাতো ৰোগীক মাধমাৰ বড়ো কছাৰী স্বায়ত্ত পৰিষদত বৃহৎ কেলেংকাৰী দিল্লীত পৰিষদৰ ভৱন নিৰ্মাণৰ নামত 17 কোটি টকাৰ দুৰ্নীতি ঠিকাদাৰী প্ৰতিষ্ঠানৰ প্ৰাক্তন অধ্যক্ষ দম্বৰু মুছাহাৰীক জেৰা চি এম ভিজিলেন্সৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ অভিযোগৰ ভিত্তিত চি এম ভিজিলেন্সৰ জেৰা দম্বৰু মুছাহাৰীক হাৰিয়ানা ছিকিমৰ কোম্পানীৰ পৰা টকা লুণ্ঠনৰ অভিযোগ প্ৰাক্তন অধ্যক্ষ দম্বৰু মুছাহাৰীৰ বিৰুদ্ধে পি এ কল্লুল মহন্ত নৃপেন ধলিয়াৰৰ সহায়ত মুছাহাৰীয়ে কৰিছিল বৃহৎ দুৰ্নীতি চলাৰ লাইট দিল্লী ভৱনৰ নামত মুছাহাৰীয়ে ঘনিষ্ঠক দিছিল ঠিকা কাছাৰৰ ইছলামাবাদত 12 কোটি টকাৰ ইয়াবা টেবলেট জব্দ এখন বাহনৰ পৰা জব্দ 40,000 ইয়াবা টেবলেট নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ অভিযোগত এজনক আটক ঘটনা সন্দৰ্ভত সৰবৰাহকাৰীক জেৰা অব্যাহত আৰক্ষীৰ ড্ৰাগছ সৰবৰাহৰ ৰম্য ভূমিত পৰিণত হৈছে বৰাক উপত্যকা গুৱাহাটী মহানগৰীত বন্যহস্তীৰ তাণ্ডৱ গড়ভঙাৰ পৰা নামি অহা হাতীৰ জাকে ভাঙিলে 10-12টাকৈ বাসগৃহ বন বিভাগৰ লোকক খবৰ দিয়াৰ পিছতো ঘটনাস্থলীত উপস্থিত নোহোৱাৰ অভিযোগ বন্যহস্তীৰ সন্ত্ৰাসত আতংকিত লখৰাৰ খেপিনী জলবাসী ৰাইজ মাজুলীৰ কমলাবাৰী ফাৰ্ম তিনিআলিত ভয়ংকৰ ঘটনা মাত্ৰ 100 টকাৰ বাবে বুবু দাস নামৰ এজনক কোৰেৰে মৰিয়াই হত্যা
প্রমোদ বৰুৱা নামৰ লোকজনৰ বিৰুদ্ধে এই অভিযোগ। ঘটনাত গুৰুতৰভাৱে আহত বুবু দাস, গুৰুতৰভাৱে আহত বুবু দাসক গড়মূৰ পীতাম্বৰ দেৱগোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। পেৰিছ অলিম্পিক গেমছত জয়ৰ স্বীকৃতি বাতিল, খেলত জয় হোৱাৰ পিছতো বিজয়ী নহ'ল ভাৰতৰ লক্ষ্য সেন। লক্ষ্য সেনৰ জয় উভতাই ল'লে অলিম্পিক কমিটিয়ে। পৰাজিত কেভিড কৰ্ডনে আঘাতৰ বাবে অলিম্পিকৰ পৰা নাম প্ৰত্যাহাৰ কৰিছে, আকৌ প্ৰথম ৰাউণ্ডত খেলিব লাগিব লক্ষ্য সেনে। সোণাপুৰত অবৈধভাৱে পাহাৰ খনন কৰা জে চি বি জব্দ সোণাপুৰ বন বিভাগৰ। আমচং অভয়াৰণ্যৰ সমীপত অসাধু চক্ৰই জে চি বিৰে অবৈধভাৱে পাহাৰ খনন কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থানীয় ৰাইজৰ অভিযোগৰ ভিত্তিত সোণাপুৰ বন বিভাগে অবৈধ খনন চলাই থকা এখন জে চি বি জব্দ কৰে। পূজাই প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তেজনা, চিকিৎসকৰ গাফিলতিৰ বাবে গেট ডেজ এম এছ হাস্পতালত প্ৰসূতি এগৰাকীৰ মৃত্যু হোৱাৰ অভিযোগ। পৰিয়ালৰ চিকিৎসালয়খনত আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ তদন্ত কৰে ঘটনা। বজালীৰ কলিবাৰী থানত অঘটন, বলবমলৈ যোৱা যুৱকৰ সলিল সমাধি। কালদিয়া নৈত গা ধুবলৈ গৈ নিখোজ হৈ আছিল যুৱকজন। মৃত যুৱকজন তিহুৰ সৌৰভ ভাগৱতী, এছ ডি আৰ এফৰ অভিযানত উদ্ধাৰ কৰা হয় মৃতদেহ। হোজাইত সোমবাৰে আবেলি উদ্ধাৰ হয় এজন অচিনাক্ত লোকৰ মৃতদেহ। এক নম্বৰ ৰেলগেটৰ সমীপত পৰিত্যক্ত অৱস্থাত মৃতদেহ উদ্ধাৰ। অতিমাত্ৰা ড্ৰাগছ সেৱন কৰাৰ ফলত মৃত্যু হোৱাৰ সন্দেহ। বৰ্তমানে উদ্ধাৰ হোৱা নাই মৃত লোকজনৰ পৰিচয়। ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে চাঞ্চল্য। এ পি এছ চিৰ কেলেংকাৰীৰ শাস্তিৰ ম্যাদ ঘোষণা, সোমবাৰে ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড বিহিলে বিশেষ আদালতে। লগতে ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনা বিহে আদালতে। 32 দোষীৰ শাস্তিৰ ম্যাদ ঘোষণা বিশেষ আদালতৰ। কৃষি উন্নয়ন বিষয়া নিযুক্তিত বৃহৎ কেলেংকাৰী সংঘটিত হৈছিল। সামিদুৰ ৰহমান বসন্ত দলে 10 বছৰৰ কাৰাদণ্ডৰ লগতে 50,000 জৰিমনা, 29জনক 4 বছৰৰ কাৰাদণ্ডৰ লগতে 10,000 টকাৰ জৰিমনা। ৰাজ্যৰ জিলা আয়ুক্তৰে মুখ্যমন্ত্ৰীৰ বৈঠক, লোকসেৱা ভৱনত জিলা আয়ুক্তৰ বৈঠকত শেহতীয়া বান পৰিস্থিতিৰ প্ৰতিবেদন দাখিল আয়ুক্তসকলৰ। আইন শৃংখলা পৰিস্থিতিৰো প্ৰতিবেদন দাখিল কৰিছে আয়ুক্তসকলে। 2 অক্টোবৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব উপজিলাৰ কাম কাজ। কামৰূপ জিলাত হ'ব 2খন উপজিলা। প্ৰথমে অস্থায়ী কাৰ্যালয়ৰ পৰা চলিব উপজিলাৰ কাম কাজ, একেলগে চলিব স্থায়ী কাৰ্যালয়ৰ নিৰ্মাণ কাৰ্য। একাংশ জিলা আয়ুক্তৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কিছুমান জিলা ভাল কাম হোৱা নাই বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। জিলাভিত্তিক বৈষম্য দূৰ কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। লগতে অতিৰিক্ত জিলা আয়ুক্তক সপ্তাহত 2দিন কাম কাজ চোৱা চিতা কৰাৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। অৰুণোদয় আঁচনিত কিছু খেলি মেলি হৈছে, অৰুণোদয় দুৰ্নীতিৰ কথা স্বীকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। হিতাধিকাৰীৰ ধন অন্য লোকে আত্মসাত কৰাৰ অভিযোগ, 5ৰ পৰা 7% হিতাধিকাৰীয়ে পোৱা নাই অৰুণোদয়ৰ ধন। অৰুণোদয় আঁচনিৰ প্ৰপত্ৰ পূৰণ কৰাজনে অ টি পি লৈ হিতাধিকাৰীৰ ধন আত্মসাত কৰা বুলি বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰীৰ। মৃত্যু হোৱা ব্যক্তিৰ নামতো একাংশ পৰিয়ালে অৰুণোদয় আঁচনিৰ ধন উলিয়াই আছে বুলি অভিযোগ মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ। জিলা আয়ুক্তসকলক এদিন ফিল্ডত থাকি কাম কৰাৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে। লগতে অতিৰিক্ত জিলা আয়ুক্ত সপ্তাহত 2দিন কাম কাজ চোৱা চিতা কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। মঙলবাৰে লোক নিৰ্মাণ বিভাগে উপায়ুক্তসকলক দেখুৱাব উপজিলাৰ কাৰ্যালয়ৰ নক্সা। সোমবাৰে জিলা আয়ুক্ত সন্মিলনত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বেৰিকেড বনালে সমাধান নহয় সকলো সমস্যাৰ, মুখ্যমন্ত্ৰী বা ৰাজ্যপাল ভ্ৰমণৰ সময়ত বেৰিকেড দিয়াটো আলোচনা কৰি ল'ব লাগে বুলি কয় মুখ্যমন্ত্ৰী শৰ্মাই। লগতে ৰাইজে বেৰিকেড বেয়া পায় বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। চৰকাৰী কাৰ্যসূচীত কেৱল নিৰামিষ খাদ্য ব্যৱহাৰৰ নিৰ্দেশ, চৰকাৰী কাৰ্যসূচীত আমিষ আহাৰেৰে আপ্যায়ন নকৰিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰী। ৰাজ্যিক অতিথিৰ বাহিৰে আন কাকো খুৱাব নোৱাৰিব আমিষ আহাৰ, কোনো চৰকাৰী বিভাগে খুৱাব নোৱাৰিব আমিষ আহাৰ। আয়ুক্তৰ সমাৰোহত কনভয়ক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে কঠোৰ নিৰ্দেশ। বিভিন্ন জিলাত মুখ্যমন্ত্ৰীৰ ভিতৰত ভ্ৰমণৰ সময়ত ডি চি এছ পি মিলি 10খনৰো অধিক কনভয় হ'ব নোৱাৰিব বুলি সকিয়নি মুখ্যমন্ত্ৰীৰ। ৰাজনৈতিক ব্যক্তিৰ কাৰণে এখন গাড়ী দিয়াৰহে পৰামৰ্শ মুখ্যমন্ত্ৰীগৰাকীৰ। আগষ্ট মাহত লখিমপুৰত হ'ব কেবিনেট বৈঠক। গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত হ'লে একে সময়তেই সকলো মন্ত্ৰীকে ৰাওনা নহ'বৰ বাবে নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ। যানজঁট পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিগৰাকী মন্ত্ৰীৰ ভ্ৰমণৰ মাজত নিৰ্দিষ্ট সময়ৰ ব্যৱধান ৰখাৰো নিৰ্দেশ মুখ্যমন্ত্ৰীৰ।
এআইডিএফৰ জৰুৰী বৈঠক অনুষ্ঠিত বিধায়ক আবাসত সিরাজউদ্দিন আজমলৰ বাসভৱনত অনুষ্ঠিত হয় এই সভা সভাত উপস্থিত দলৰ বিধায়কসকলৰ বিভিন্ন দিশৰ ওপৰত আলোচনা নতুনকৈ গঠন হ'বলগীয়া কোৰ কমিটিত কোন কোন থাকিব তাক লৈও আলোচনা মঙলবাৰে অনুষ্ঠিত হ'ব এআইডিএফৰ বৰ্ধিত কাৰ্যনিৰ্বাহক ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ হাজোৰ ভল্লাবৰীত কিশোৰী হত্যাকাৰী লৈ আৰক্ষীৰ গুলী আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছে হত্যাকাণ্ডত অভিযুক্ত ৰাহুল হুছেইন গুলীবিদ্ধ ৰাহুলক ভৰ্তি কৰোৱা হয় জি এম চি এইচত আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে ৰাহুলক এনকাউণ্টাৰ কিশোৰী হত্যাকাণ্ডৰ সময়ত ব্যৱহাৰ কৰা বাইকখন দেওবাৰী নিশা চাংচাৰীৰ পৰা জব্দ কৰি আনি থকাৰ সময়তে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল লম্পট ৰাহুলে হত্যাকাণ্ডৰ পিছতে চাংচাৰীত আত্মগোপন কৰি থকা অৱস্থাত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছিল ৰাহুল হুছেইনক প্ৰেমৰ জালত পেলাই এগৰাকী হিন্দু কিশোৰীক হত্যা কৰি হাজো আৰক্ষীৰ জালত পৰিছিল বৰম্বৈৰ ৰাহুল হুছেইন 25 জুলাইত বাগটা ভৈল্লাবৰীৰ সংযোগী পথৰ এটা কালভাৰ্টৰ তলত উদ্ধাৰ হৈছিল এগৰাকী 15 বছৰীয়া কিশোৰীৰ মৃতদেহ পুৱতি নিশাৰ পৰা নিখোজ কিশোৰীৰ মৃতদেহ উদ্ধাৰৰ পিছতে হাহাকাৰ লাগিছিল পৰিয়ালৰ মাজত কিশোৰীগৰাকীক হত্যা কৰি ৰাহুলে কালভাৰ্টৰ তলত মৃতদেহ লুকুৱাই থোৱাৰ অভিযোগ উত্থাপন কৰিছিল কিশোৰীগৰাকীৰ পৰিয়ালে তিনিচুকীয়াৰ চেন্নাইডাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সমীপত হত্যাকাণ্ড দেওবাৰী নিশা সংঘটিত হয় হত্যাকাণ্ড ৰোশন শ্বাহ নামৰ লোকজনক কটাৰীৰে খোলখালি একক আক্ৰমণ কৰে এই ঘটনাৰ পাছতে ৰোশন শ্বাহকো আক্ৰমণ কৰে দুৰ্বৃত্তই পাছত দুয়োকে পৰিয়ালৰ লোকে উদ্ধাৰ কৰি তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় তিনিচুকীয়া চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাতে ৰোশন শ্বাহৰ মৃত্যু ঘটে ৰোশন শ্বাহৰ খোলখালি একক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ পাৰিবাৰিক কন্দলৰ পৰিণতিতে দুয়োৰে মাজত সংঘাতৰ সন্দেহ কৰা হৈছে ডিমা হাছাওত সংঘটিত হৈছে অপহৰণকাণ্ড ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত কৰ্মীক অপহৰণ মাহুৰৰ লাইচঙৰ পৰা অপহৰণ কৰে দুজন কৰ্মীক শুকুৰবাৰী নিশা 8-10 জনীয়া দলে অপহৰণ কৰে অপহৃত লোককেইজন অনুসীয়া প্ৰজেক্টছ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ লাইচেঞ্চ কেম্পৰ পৰাই অপহৰণ কৰি নিয়ে লোককেইজনক লাইচং তামেংলাং 137 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত জড়িত আছিল লোককেইজন ক'লা পোচাক পৰিধান কৰি আহিছিল বন্দুকধাৰী দুৰ্বৃত্তৰ দল অপহৃত লোককেইজন কৰিমগঞ্জৰ কাদিৰ উদ্দিন আৰু হাইলাকান্দিৰ ইকবাল লস্কৰ ইয়াৰে কাদিৰ উদ্দিন শ্ৰমিক যোগান ধৰা ঠিকাদাৰ আৰু ইকবাল লস্কৰ মিস্ত্ৰী আছিল অপহৰণৰ 48 ঘণ্টাৰ পাছতো কোনো সংকুত্ৰ উলিয়াব পৰা নাই লোককেইজনৰ মঙলদৈ ধূলাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছসহ এটা সৰবৰাহকাৰীক আটক ধূলা আৰক্ষীৰ অভিযানত আটক খাটনিয়াপাৰাৰ গাঁৱৰ লোকমান আলী নামৰ সৰবৰাহকাৰীটোক ধৃততৰ পৰা 11টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ গহপুৰৰ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত চুৰিকাণ্ড মন্দিৰৰ লোহা চুৰি কৰি ৰঙাঘৰৰ আলহী দুজন দেৱালয় পৰিচালনা সমিতিয়ে দিয়া এজাহাৰৰ ভিত্তিত ঘাঁহিগাঁও আৰক্ষী আটক কৰে যুগল দাস আৰু দুৰ্লভ দাস নামৰ চোৰ দুটাক লামডিঙৰ ডুমুৰখোলা অঞ্চলৰ নিৰ্জম স্থানত এটা মৃতদেহ উদ্ধাৰ মৃতদেহটো হৰলংফাৰ অঞ্চলৰ ৰিংকু মজুমদাৰ বুলি চিনাক্ত কৰা হৈছে বন্ধুৰ সৈতে পুৱা মাছ ধৰিবলৈ গৈ ৰহস্যজনক অৱস্থাত নিশা মৃতদেহ উদ্ধাৰ হোৱাত সৃষ্টি হৈছে চাঞ্চল্যৰ পৰৱৰ্তী সময়ত আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি ঘটনা সন্দৰ্ভত আৰম্ভ কৰে তদন্ত মৰাণৰ পথালিবাম 7 নম্বৰ লাইনত নৃশংস হত্যাকাণ্ড লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই পত্নীক হত্যা কৰি পলাল পাশান স্বামী গণেশ কৰ্মকাৰ পাৰিবাৰিক কন্দলৰ বাবে পত্নী পূজা কৰ্মকাৰক মৰিয়াই মৰিয়াই হত্যা কৰে পাশান স্বামীয়ে ইতিমধ্যেই মৰাণ আৰক্ষীৰ মৃতদেহ উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ ভেহবাৰী গুৰমৌ গাঁৱত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা গেলামালৰ দোকানৰ ভিতৰত খগেন ডেকা নামৰ লম্পটটোৱে 15 বছৰীয়া নাবালিকাক ধৰ্ষণৰ অপচেষ্টা চলায় পাছত ভুক্তভোগী নাবালিকাৰ পিতৃয়ে ৰঙীয়া থানাত তৰা গোচৰৰ ভিত্তিত খগেন ডেকাক আটক কৰি জেললৈ প্ৰেৰণ উত্তৰ গুৱাহাটীত পুনৰ চুৰিকাণ্ড শিলশাকৰ পবিত্ৰ দাসৰ ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে চলালে লুটপাট চোৰে লক্ষাধিক টকাৰ সা সামগ্ৰী আৰু সোণৰ আ অলংকাৰ লুট কৰি নিয়ে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে তদন্ত মহানগৰীৰ লতাশিল আৰক্ষীৰ জালত এজন সোণাৰীৰ লগতে 2 চিলনী চোৰ ধৃত 2 চিলনী চোৰে থপিয়াই অনা সোণৰ চেইন পল্টন বজাৰৰ নিউ গীতাঞ্জলি জুৱেলাৰ্ছৰ স্বত্বাধিকাৰী প্ৰহ্লাদ বাৰ্মাৰ ওচৰত বিক্ৰী কৰে এই ঘটনাত জড়িত সোণাৰী ব্যৱসায়ী প্ৰহ্লাদ বাৰ্মা আৰু 2 চিলনী চোৰ বিৰুল হুছেইন অমন গিলক গ্ৰেপ্তাৰ শিলচৰৰ মুকাম ৰোডত এগৰাকী কিন্নৰৰ মৃতদেহ উদ্ধাৰ এটা ঘৰত ডিঙিত চিপ লোৱা অৱস্থাত উদ্ধাৰ লিজু হিজৰা ওৰফে বাতাচী নামৰ লোকজনৰ মৃতদেহ দীৰ্ঘদিন ধৰি শিলচৰৰ মুকাম ৰোডত এটা ঘৰত ভাড়া হিচাপে ভাড়াতীয়া হিচাপে আছিল বাতাপী ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত
মহানগরীর পাঞ্জাবাড়ি মসজিদত মৃতদেহ উদ্ধার। পাঞ্জাবাড়ির ঈদগাহ মসজিদের বাথরুমত উদ্ধার এটা মৃতদেহ। মৃতদেহটো তাসরিকুর জামান আহমেদ ফাকরুদ্দিন আলী আহমেদনগরের মসজিদত সংঘটিত হয় এই ঘটনা। শিলংয়ের নং মিশনত চাঞ্চল্যকর ঘটনা। এখন সরকারি জিপসি বাহনত অগ্নিসংযোগ। দুর্বৃত্তর নংমিনসং উমদ ডেটর ডাকঘরের সমীপত এই ঘটনা। সোমবারে পুয়তি নিশা প্রায় 3 বজাত সংঘটিত হয় এই ঘটনা। অগ্নিদগ্ধ বাহনখন PWD বিভাগের আছিল। ঘটনা সন্দর্ভত থানাত এজাহার। গুয়াহাটী বিশ্ববিদ্যালয়ের উপাচার্য হিসাবে শপথ গ্রহণ অধ্যাপক ডক্টর ননি গোপাল মহন্তর শপথ বাক্য পাঠ করালে রাজ্যপাল গোলাপ চাঁদ কাটারিয়ায়। শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে শিক্ষামন্ত্রী ডক্টর রণোজ পেগু। গুয়াহাটী বিশ্ববিদ্যালয়ের উপাচার্যর শপথ গ্রহণ অনুষ্ঠানতে ভট্টদেব বিশ্ববিদ্যালয়ের উপাচার্য হিসাবে শপথ গ্রহণ করে অধ্যাপক ডক্টর ধনপতি ডেকায়। রবীন্দ্রনাথ ঠাকুর বিশ্ববিদ্যালয়ের উপাচার্য হিসাবে শপথ গ্রহণ মানবেন্দ্র দত্ত চৌধুরীর। একেরাহে দ্বিতীয়বারের বাবে বিশ্বনাথ চারিআলিত বিস্ফোরণ ঘটিল ট্রান্সফর্মার। শনিবারে নিশা বিশ্বনাথ চারিআলি বিদ্যুৎ উপসংমণ্ডলের কন্ট্রোল রুমের এটা ট্রান্সফর্মার বিস্ফোরণের পাছত দেওবারে নিশা পুনের আন এটা ট্রান্সফর্মার বিস্ফোরণ ঘটে। গুয়াহাটির পৰা যোৱা অভিযন্তার দলে মেরামতি করার পাছতে পুনের কার্যক্ষম হয়ে উঠিছিল বিশ্বনাথ উপসংমণ্ডলের কন্ট্রোল রুম। কিন্তু দেওবারে নিশা পুনের বিস্ফোরণ ঘটে আন এটা ট্রান্সফর্মারের। ইফালে কন্ট্রোল রুম বিকল হলেও অস্থায়ীভাবে বিদ্যুৎ যোগান ধরে আছিল যদিও দ্বিতীয়টো ট্রান্সফর্মার বিকল হওয়ার পুনের বিদ্যুৎ সেবা ব্যাহত হয়ে আছে। গুয়াহাটির পৰা যোৱা অভিযন্তার দলে অহরহ চেষ্টা চলাই বিকল হওয়া কন্ট্রোল রুমটো পুনের কার্যক্ষম করবলে চেষ্টা চলাই আছে। উল্লেখযোগ্য যে শনিবারে হওয়া প্রথমটো ট্রান্সফর্মার বিস্ফোরণের ফলত অগ্নিকাণ্ড সৃষ্টি হয়েছিল কন্ট্রোল রুমত। উৎকট গরমের মাজতে 3 দিন ধরে বিদ্যুৎ সেবা ব্যাহত হওয়াত জমর যাতনা ভোগ করবলগিয়া হয়েছে বিশ্বনাথর রাইজে। বিশ্বনাথ কৃষি মহাবিদ্যালয়ের পরীক্ষার্থীর প্রতিবাদ। বিগত 3 দিন ধরে বিশ্বনাথ চারিআলির পাওয়ার হাউস বিকল হওয়ার পরীক্ষার প্রস্তুতি চলাব নোৱাৰিলে পরীক্ষার্থী সকলে, যার পরীক্ষাত অবতীর্ণ নহয় প্রতিবাদত নামিল ছাত্র ছাত্রী সকল। কৃষি মহাবিদ্যালয়ের পরীক্ষা পিছুয়াই দিয়ার দাবিত প্রতিবাদ ছাত্র ছাত্রীর। কারেন্ট নথকার হোস্টেলত নাছিল পানী। বিদ্যুতের সংযোগ ব্যাহত হওয়ার পড়া শুনা করবা নাছিল হোস্টেলর ছাত্র ছাত্রী সকলে। সোমবারে আটাইকিখন কৃষি মহাবিদ্যালয়তে আছিল দ্বিতীয় ষাণমাসিকর পরীক্ষা। মহাবিদ্যালয় কর্তৃপক্ষে হোস্টেল সমূহত জেনেরেটর যোগান নধরার অভিযোগ ছাত্র ছাত্রীর। লোকসভা নির্বাচনের পাছত BPL দলের কেন্দ্রীয় কার্যনির্বাহক সভা। বাক্সা জেলার আদালবাড়ীত BPF দলের সভাপতি হাগ্রামা মহিলারী সভাপতিত্বত অনুষ্ঠিত হয় কার্যনির্বাহক সভা। কার্যনির্বাহক সভাত অংশগ্রহণ করে BPF প্রধান হাগ্রামা মহিলারিয়ে UPPLক তীব্র কটাক্ষ করে। দেওবাৰী নিশা ধুবুরীর গৌরীপুরের গদাধর নৈত নাও দুর্ঘটনা। নাও দুর্ঘটনাত সন্ধানহীন হওয়া এজন লোকের মৃতদেহ উদ্ধার। মৃত লোকজন হাজুয়ার কুটি গাঁওয়ার উল্লাবক বলে জানিব পৰা হৈছে। নিশা প্রায় 9 মান বজাত পুত্রক পার করবলে টুলুঙা নাওয়ে গৈ থকা অবস্থাত এই দুর্ঘটনা সংঘটিত হয়। মহানগরীর বড়াগাঁওয়ের পৰা জালুকবাড়ী অভিমুখী পথত ভয়ঙ্কর পথ দুর্ঘটনা। এখন দ্রুতবেগী বলেরো বাহনে খুন্দা মারিলে এখন স্কুটিত। দুর্ঘটনাত বলেরো চালক তথা স্কুটি আরোহী আহত হয়। আহত সকলক GMCHত ভর্তি। সর্থেবাড়ীত ভয়ঙ্কর পথ দুর্ঘটনা। সোমবারে পুয়া বোলবোমলৈ যোৱা এখন বাহন দুর্ঘটনাত পতিত হয়। ভয়াবহ এই দুর্ঘটনাত প্রথমটি প্রাণ রক্ষা পড়িল মহিলা শিশুসহ 8 গৰাকী যাত্রীর। হরভোগৰ বেকী নদীর পৰা ঘৰলৈ আহি থকা অবস্থাত সংঘটিত হয় দুর্ঘটনাটো। সুস্থ হয়েছে যুব প্রজন্মর হার্ট থ্রব জুবিন গার্গ। জুবিনক লৈ চিন্তার কোনো কারণ নাই। শীঘ্রই হাসপাতালের পর ঘরলে যাবলৈ দিয়া হব জুবিনক। ডিব্রুগড় শহরের মিলননগরের জেল আইনত ভয়ঙ্কর অগ্নিকাণ্ড। শহরখনের মিলননগরের নতুন সিরিং গাঁওত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড। ভূপেন দত্ত নামের লোকজনের ঘরত ভাড়াটিয়া হিসাবে থকা মিহির সরকার নামের ব্যক্তিজনের ঘরত গ্যাস সিলিন্ডার বিস্ফোরণ হওয়াত মিহির সরকার আর তেওঁর পত্নী মীরা সরকার আঘাতপ্রাপ্ত হয়। কৃষক মুক্তি সংগ্রাম সমিতির উপসভাপতি শৈফ পাওয়াক হানি খুশি হত্যার অপচেষ্টা জোনাইত। ভুক্তভোগীয়ে এজাহার দাখিল করার পিছতো জোনাই আরক্ষী থানায় গোচর পঞ্জীয় নকরা জোনাই আরক্ষীক ভৎসর্ণা কৃষক মুক্তি সংগ্রাম সমিতি। 4-লেনযুক্ত রাষ্ট্রীয় ঘাইপথ নির্মাণের বিসঙ্গতিপূর্ণ কামর বাবে জলমগ্ন হল কাকজান প্রাথমিক স্বাস্থ্য কেন্দ্র। দেওবারে নিশার পৰা হওয়া মুখলধার বরষুণের ফলত প্রতিটি কোঠাত সোমাল পানী। রাষ্ট্রীয় ঘাইপথ নির্মাণকারী প্রতিষ্ঠানে পানী ওলাই যাওয়া পথসমূহ বন্ধ করে দিয়ার স্বাস্থ্য কেন্দ্রত সোমাল পানী।
জাজিমুখৰ বানত ক্ষতিগ্রস্ত হোৱা শিক্ষার্থীসকলক সকাহ দিয়াৰ উদ্দেশ্যে শৈক্ষিক সামগ্রী বিতৰণ তিয়ক আঞ্চলিক আৰু জাজিমুখ শাখা ছাত্র সন্থাই 800 ছাত্র ছাত্রীর মাজত বিতৰণ কৰে শৈক্ষিক সামগ্রী এই সামগ্রী বিতৰণ অনুষ্ঠানত চৰকাৰক জাজিমুখৰ বান গৰাখহনীয়া স্থায়ী সমাধানৰ দাবী তোলে সংগঠনটোৱে বান বিধ্বস্ত মৰাণৰ খোৱাং অঞ্চলত এতিয়া কৃষকৰ হাহাকাৰ বানত খেতি পথাৰ সকলো বিনষ্ট হোৱাৰ পাছত এতিয়া ভূঁই ৰুবলৈ কৃষকৰ ওচৰত নাই কঠীয়া নিৰ্মাণৰ পাছতে বিধ্বস্ত হৈ পৰিল শিৱসাগৰৰ আখৈ ফুটিয়া আৰু দিখৌ ডিমৌ চৰগুৱা সংযোগী বহুকোটি টকীয়া দিচাং দলংখন অতি বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে ঠিকাদাৰে দলংখন নিৰ্মাণ কৰাৰ বাবে পুনৰ দলংখন নিৰ্মাণ কৰিবলগীয়া হোৱা ঘটনাই তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে পূৰ্বৰ ঠিকাদাৰে ৰাইজৰ জীৱনক লৈ হেতালি খেলি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি নিৰ্মাণ কৰিছিল পকী দলংখন যাৰ ফলত যাতায়াতৰ বাবে মুকলি কৰা দলংখন কম দিনৰ ভিতৰতে কেতবোৰ গুৰুত্বপূৰ্ণ অংশ খহি যোৱাৰ লগতে বিধ্বস্ত হৈ পৰে ইয়াৰ পৰিপ্ৰেক্ষিতত ঠিকাদাৰ সলনি কৰি দলংখনৰ ওপৰৰ অংশ ভাঙি পুনৰ নিৰ্মাণ কৰিবলগীয়া হৈছে পুত্ৰৰ লাঞ্ছনাৰ বাবে স্মৃতি শক্তি হেৰুৱাই আনৰ ঘৰত আশ্ৰয় ল'বলগীয়া হৈছে এগৰাকী মাতৃয়ে মাজু পুত্ৰ দিবুল শৰ্মা আৰু পত্নীৰ দ্বাৰা অৱহেলিত বিনাপানী বৰদলৈ নামৰ মহিলাগৰাকীক আশ্ৰয় দিছে টংলাৰ মৌগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ অৱসৰী প্ৰধান শিক্ষক গণেশ শৰণীয়াই বেলতলা ছাত্ৰ সন্থাৰ শৈক্ষিক সভা আৰু বিশেষ অভিনন্দন অনুষ্ঠান দেওবাৰে বেলতলা মহাবিদ্যালয়ত আয়োজন কৰা এই অনুষ্ঠানত 125 গৰাকী কৃতি শিক্ষাৰ্থীক সম্বৰ্ধনা জ্ঞাপন দৰঙৰ বানপীড়িত কৃষকসকলক কঠীয়া যোগান ধৰিবৰ বাবে সাজু দৰং জিলা কৃষি বিভাগ বছৰৰ প্ৰথমটো বানত জিলাখনৰ বিশেষকৈ মঙলদৈ সমষ্টি আৰু চিপাঝাৰ সমষ্টিৰ বিভিন্ন প্ৰান্তত প্ৰলয়ংকাৰী বানত বিনষ্ট হৈছিল কৃষকৰ শালি ধানৰ কঠীয়া বাক্সাৰ চৌকিত নিৰ্মাণ কৰা কোটিটকীয়া কৃষি বান্ধক লৈ অসন্তুষ্ট কৃষক ৰাইজ প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা কৃষি বান্ধটো ভাৰত ভূটান সীমান্তৰ কৃষক ৰাইজক পানীৰ সকাহ দিয়াৰ বাবে নিৰ্মাণ কৰা হৈছে যিকোনো মুহূৰ্তত পানী তীব্ৰ সোঁতত বান্ধটো ভাঙি যোৱাৰ সম্ভাৱনা কিন্তু নিৰ্মীয়মান কৃষি বান্ধটোৰ গাৰ্ড ৱালসমূহ চাপৰ হোৱাৰ লগতে ৱালৰ কাষেৰে গৰাখহনীয়া সৃষ্টি হোৱাত ৰাইজে তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰে ঢেঙৰ আঠগাঁও বন বিভাগে ধৰিব নোৱাৰিলে বনৰজাক সুন্দৰবনৰ পৰা অনা জালৰ বিহু ফালি প্ৰকাণ্ড ঢেকীয়া ভুটীয়া বাঘে পলায়ন কৰাৰ পিছত সন্ধান উলিয়াব পৰা নাই বন বিভাগে 29 জুলাইৰ দিনটো আন্তৰ্জাতিক ব্যাঘ্ৰ দিৱস পালন কাজিৰঙাটো ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ সহযোগত প্ৰকৃতিপ্ৰেমী সংস্থা দ্য কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত আয়োজন কৰা হয় ব্যাঘ্ৰ দিৱস 29 জুলাইৰ দিনটো আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস প্ৰতি বছৰে 29 জুলাইত উদযাপন কৰা হয় গ্ল'বেল টাইগাৰ ডে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলত বন্যপ্ৰাণী স্বেচ্ছাসেৱী অনুষ্ঠান আৰণ্যকৰ উদ্যোগতো উদযাপন কৰা হয় আন্তঃৰাষ্ট্ৰীয় ব্যাঘ্ৰ দিৱস মৰাণৰ খোৱাঙত বনৰীয়া মহৰ আক্ৰমণ খোৱাং বনাঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত বুঢ়ীখোৱাং গাঁৱত বনৰীয়া মহৰ আক্ৰমণত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আন এজন গুৰুতৰভাৱে আহত বিগত 2 মাহত খোৱাং আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত 3 নম্বৰ চৰাইহাবি গাঁও দেৱাচালিকে ধৰি কেইবাখনো গাঁৱত বনৰীয়া মহে চলাই আহিছে ট্ৰাক কাজিৰঙা পৰ্যটন ক্ষেত্ৰক অধিক গতিশীল কৰাৰ প্ৰয়াসেৰে বিশেষ পদক্ষেপ গ্ৰহণ কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকক কেৱল ৰাষ্ট্ৰীয় উদ্যান দৰ্শন বা গতানুগতিক এক ধাৰাৰ মাজত সীমাবদ্ধ ৰখাৰ বিপৰীতে কিছু নতুনত্ব দিয়াৰ প্ৰয়াস কৰিছে পৰ্যটন উদ্যোগী অভিজিৎ গগৈয়ে অভিজিৎ গগৈয়ে সামৰি লৈছে অসমৰ জাতীয় জীৱন সম্পৃক্ত হৈ থকা গ্ৰাম্য পৰ্যটনৰ কিছু দিশ এই উদ্দেশ্যে কাজিৰঙাৰ গেলেকীত আৰম্ভ কৰা হৈছে ছেৰেনিটি পুখুৰী পাৰ নামৰ এখন ফাৰ্ম য'ত পৰ্যটকৰ মনোৰঞ্জনৰ আন সুবিধাৰ লগতে থাকিব পৰ্যটকৰ বৰশী বোৱাৰো সুবিধা দেওবাৰে বৰশী বোৱাৰ প্ৰতিযোগিতাৰ শুভাৰম্ভণি কৰা হয় ফাৰ্মখনত একেলগে আৰম্ভ কৰা হয় বছৰজোৰা বৰশী বোৱাৰ টুৰ্ণামেণ্ট প্ৰথম দিনা প্ৰতিযোগিতাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 20 গৰাকী প্ৰতিযোগীয়ে আটাইতকৈ ডাঙৰ মাছটো বৰশীত ধৰাৰ উদ্যমেৰে অৱতীৰ্ণ হয় প্ৰতিযোগিতাত কলকাতাৰ নেতাজী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় 8ম বাৰ্ষিক ইণ্ডিয়ান চেলেঞ্জাৰ্ছ কাপ কাৰাটে প্ৰতিযোগিতা এই প্ৰতিযোগিতাত বৃহৎ সফলতা অৰ্জন কৰে হাজোৰ বহ্নিমান কাৰাটে একাডেমীয়ে একাডেমীখনৰ 10 গৰাকী খেলুৱৈৰ দলটোৱে লাভ কৰিবলৈ সক্ষম হৈছে 4টা সোণ 3টা ৰূপ 6টা ব্ৰঞ্জৰ পদকসহ মুঠ 13টা পদক ভাৰতীয় ক্ৰিকেট দলত স্থান দখল কৰা অসমৰ 2 ক্ৰিকেটাৰৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক সম্বৰ্ধনা জ্ঞাপন ক্ৰিকেটাৰ উমা ছেত্ৰী আৰু ৰিয়ান পৰাগৰ পিতৃ মাতৃ আৰু প্ৰশিক্ষকক অসম ক্ৰিকেট সন্থাই বৰ্ষাপাৰা ষ্টেডিয়ামৰ প্ৰেক্ষাগৃহত সম্বৰ্ধনা জনায় সোণাপুৰ মিনি ষ্টেডিয়ামত 17 বছৰ অনূৰ্ধৰ আন্তঃজিলা ফুটবল খেল অসম চৰকাৰৰ যুৱ আৰু ক্ৰীড়া কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হয় নৰেন্দ্ৰ নাৰায়ণ সিনহা মেমৰিয়েল ফুটবল খেল 17 বছৰ অনূৰ্ধৰ আন্তঃজিলা ফাইনেল ফুটবল খেলখন মৰিগাঁও আৰু কামৰূপ মহানগৰ জিলাৰ মাজত অনুষ্ঠিত হয় কামৰূপ মহানগৰ দলে মৰিগাঁও দলক 5-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰে নলবাৰীৰ বাহিৰে ৰাজ্যৰ আটাইকেইখন জিলাৰ দলসমূহে অংশগ্ৰহণ কৰে টুৰ্ণামেণ্টত
ভারতীয় শাটলার এইচ এস প্রণয়ের পুরুষের একক শাখাত অগ্রগতি। গ্রুপ কের প্রারম্ভিক খেলত জার্মানের শাটলার ফেবিয়ান রথক পরাস্ত। 21-18 আর 21-12 পয়েন্টে দুটা গেমতে পোনপটিয়াক জয়লাভ করলে এইচ এস প্রণয়ে। পেরিস অলিম্পিকত জাপানের দখলত 4টা স্বর্ণ, 2টা রূপ, 1টা ব্রঞ্জর পদক। দ্বিতীয় স্থানত অস্ট্রেলিয়ার 4টা স্বর্ণ, 2টা রূপ। আমেরিকার দখলত 3টা স্বর্ণ, 6টা রূপ আর 3টা ব্রঞ্জ। ফ্রান্সের দখলত 3টা স্বর্ণ, 3টা রূপ, 2টা ব্রঞ্জর পদক। ভারতের দখলত এই পর্যন্ত 1টা ব্রঞ্জর পদক। পেরিসর স্টেডিয়ামত মহিলা ব্যাডমিন্টন যুটীয়া শাখাত ভারতের শাটলার চীনের শাটলারের বিরুদ্ধে পরাস্ত হয়। অশ্বিনী পুনাম্বা আর তানিশা ক্রাস্টই চীনের বিরুদ্ধে খেলা গ্রুপ পর্যায়ের এখন খেলত 21-11, 21-12 পোনপটিয়া সেটত পরাস্ত হয়। 31 জুলাইত পেরিস অলিম্পিক গেমসত লাভলিনা বরগোহাঁই প্রি কোয়ার্টার ফাইনেল ম্যাচ। টকিও অলিম্পিকের ব্রঞ্জর পদক বিজয়ী লাভলিনা বুধবারে মুখামুখি হব নরওয়ের সুনিভা হাফস্টেডর বিরুদ্ধে। বিশ্ব চ্যাম্পিয়ন লাভলিনাক আশাবাদী দেখবা। লোকসভাত সদন চলি থাকার সময় উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। রাহুল গান্ধীয় আদানীর নাম লওয়াত পুনের উত্তাল হয়ে পড়ে লোকসভা। লোকসভাত নীতি বিরুদ্ধ নাম লওয়াক জাঙুর খাই উঠিল শাসক পক্ষ। নামর সংকেত ব্যবস্থা করার আহ্বান রাহুল গান্ধীর। আর দিল্লির রাজেন্দ্রনগরস্থিত IAS কোচিং সেন্টার সিল করে দিয়া হয়েছে। দেওবারে দিল্লির পৌর নিগমে সিল করে দিয়ে বেআইনিভাবে বেসমেন্টত চলা IAS কোচিং সেন্টারট। শনিবারে এই কোচিং সেন্টারট নেড়ানেপেড়াক হওয়া বরষুণের ফলত পানি সুমাত 3 শিক্ষার্থী প্রাণ হেরাইছে।